মোৰ নাম জিয়াউদ্দিন, মই ৱেলকাম ক্ৰু সংশোধন কৰ্মকৰ্তা হৈ আহিছোঁ। আপুনি যে এইটো লগাইছিল, কিয় লগাইছিল? এইটো ৱেলকাম F1WS 134 লগাইছিল নে? কিমান দিন হ'ল বয়স? এইটোতো বয়সটো 40 days হৈ গ'ল। 40 days হ'ল অঁ। এতিয়া গাঁওখনৰ নাম কি আছিল আপোনাৰ? এইটো গাঁওখনৰ নাম পুৰাবাৰী, পুৰাবাৰী ওদালগুৰি ডিষ্ট্ৰিক্টৰ আণ্ডাৰত আৰু। আপোনাৰ নাম? মোৰ নাম প্ৰাণজিৎ দৈমাৰী। প্ৰাণজিৎ দৈমাৰী নহয়, ওদালগুৰি ডিষ্ট্ৰিক্ট, ওদালগুৰি ডিষ্ট্ৰিক্টত। তাতে এইটো বজাৰত বা আপোনাৰ মতে কেনেকুৱা হৈছে? এইটো বজাৰত এতিয়াতো মাৰ্কেটটো মানে ঠিকে চলি আছে। এতিয়াতো পাৰ কেজি 25 টকাত লৈ আজিও লৈ যাব, সেইদিনাও লৈ গৈছিল 25 টকা, 20ৰ ওপৰত আছে আৰু, মানে পাই আছোঁ এতিয়া বৰ্তমান। ফলটো কেনেকুৱা লাগে? ফলটো ৱেলকামটো এক নম্বৰ আৰু না, মানে ক'ব গিলে এক নম্বৰ বঢ়িয়া। এইটো ফল, এইটো ফল হয়নে? আৰু দেখা পালা হয় যেনিবা আজি চিঙিছে না, মানে বহুত ধুনীয়া হৈছে। দাদাই কোৱা মতে মাৰ্কেটত ডিমাণ্ড আছে, ভালেই চলি আছে। বেপাৰী গিলা মানে ফোন কৰিলে সুধে কি বিধান বুলি সুধে, বিধানটো ডাইৰেক্ট ফোনটো কিৰা আছে দা বুলি ক'লে ডাইৰেক্ট সুধে যে কি বিধান বুলি। 134 বুলি ক'লেতো নোচোৱাকে দামটো দাম দৰ ডাইৰেক্ট হাই ৰেটত দি দিব আৰু না, মানে ঠিক আছে, ধন্যবাদ। এইটোৱে আছিল আমাৰ 134। অঁ অঁ।